এযোৰ জোতাৰ বাবে তেওঁ হাৰ কৰিবলগীয়া হৈছিল তেওঁ এতিয়া এগৰাকী সফল ব্যৱসায়ী ট্ৰান্সফৰ্মাৰ নিৰ্মাণ কৰা এটা উদ্যোগৰ মালিক কেইবাখনো দোকানৰ মালিক লখিমপুৰৰ সফল ব্যৱসায়ী সূৰ্য গগৈৰ সফলতাৰ কাহিনী এয়া লগৰবোৰে বহুত ভালকৈ যায় নিজকে অকণমান বেয়াও লাগে যিহেতু মই এযোৰ মানে জোতা কিনিব মইতো জোতা এক্সোৱেলি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰ কিনিছোঁ মানুহে কিছুমানে বিশ্বাস নকৰে মই জোতা প্ৰথম ডিগ্ৰীত লৈছোঁ পিতৃক সৰুকে হেৰুৱাই বহু কষ্টৰ মাজেৰে ডাঙৰ হৈছিল সূৰ্য মানে দেউতাৰ ঢুকোৱাৰ পাছত কি হ'ল আমিতো একেবাৰে সৰু আমাৰ তেতিয়া ধৰক কিতাপ পত্ৰ কিনাৰ পৰা ধৰি মোৰতো সেইটো সময়ত মানে এনেকুৱা হৈছে মোৰ যদি আজি এখন চিলত ভাগি যায় সেই চিলটখন মই অনাত মোৰ কিন্তু প্ৰব্লেম হয় এদিন সৈতে ঘৰতে আৰম্ভ কৰিছিল ধান বনা মেইন মোৰ সেইটো সময়ত জলসিঞ্চনৰ কিছুমান মানে এটা ৱাটাৰ পাম্প ৱাটাৰ পাম্প আছিল আমাৰ ঘৰত এটা সেই ৱাটাৰ পাম্পটো দেখোঁ দেখিলোঁ ইয়াত তাত এটা শলাৰ বহাই ল'লে মানে কি হয় ধান বান্ধিব পাৰি ধান কুটাব পাৰি আমাৰ ওচৰতে গাঁও মোৰ পুৰণা ঘৰটো অকণমান আগত ঘিলাগুৰি বুলি কয় ধান বান্ধিব পাৰি মই ভাবিলোঁ এটা শ'লাৰ ন যি পাই অলপ মিলাই মেলি আৰু পকা কেইটামান দাদাৰ টিউশ্যন চিউশ্যন কৰা এনেকুৱা কিছুমান পইচা মিলাই পানী শলাৰ এটা ল'লোঁ শলাৰ এটা লৈ পানি মই কি কৰিলোঁ মানে ওচৰৰ ধান বহুত অহা আৰম্ভ কৰিলে তেতিয়া মই পঢ়ি আছোঁ কলেজত কিন্তু ৰাতি মই কেতিয়াবা বাৰটা এটালৈকে মানে ধান মাৰোঁ লাগে লাকে তেওঁ লখিমপুৰ চহৰৰ দোকানে দোকানে এটা জেনেৰেটৰে যোগান ধৰিবলৈ ল'লে মই আৰু এটা কথা চিন্তা কৰিলোঁ যিহেতু আমাৰ কাৰেণ্টবিলাক সেইটো সময়ত খুব গৈ থাকে গৈ থকাৰ কাৰণে খেল মাটিত দেখিছোঁ বহুতখিনি দোকান আছে তাত যদি মই কেনেবাকৈ ইলেক্ট্ৰিকৰ অলপ পোহৰ দি তেনেকুৱা কিবা এটা যদি বিজনেছ কৰিব পাৰোঁ তাৰপৰা যদি কিবা এটা মই আৰ্ণ কৰিব পাৰোঁ তেনেকুৱা ধৰণৰ মই ভাবি ভাবিলোঁ মই ইয়াত যদি এটা জেনেটৰ বহাই দিওঁ তেতিয়া মই এটা জেনেটৰ বহুত ধান্দা কৰিলোঁ ওচৰৰ দোকানবিলাকত এটা এটা পইণ্ট এটা এটা পইণ্টত এনেদৰে টকা জমা কৰি কৰি তেওঁ আৰম্ভ কৰিলে সৰুকৈ এখন ইলেক্ট্ৰনিক টোকা চেভেন মানৰ কথা তেনেকৈ কৰি পানি আৰু সেইটো সময়তে মোৰ এটা মনত আৰু এটা ভাৱ জাগিলে মোৰ যিটো সেইটো সময়ত মানে ৱাৰ চোৱাৰ কিবাকিবি মানে ইলেক্ট্ৰিকৰ বস্তু খুব দৰকাৰ হৈ থাকে মানে কি ই এই যিবিলাক ৱাৰ বাল্ব টিউবলাইট টিউবলাইট এইখিনি যিহেতু দৰকাৰ হৈ থাকে এইখিনি যদি মই মই যদি দোকান এখন খুলি দিব পাৰোঁ তেনেকুৱা ধৰণৰ ভাবি তেতিয়া আকৌ চিকিউৰিটি মানে দিব লাগে বিছ হাজাৰ টকা বিছ হাজাৰ টকাত বহুত টকা আৰু চিকিউৰিটি মিলাই মেলি গোটাই যেন তেনে অকল চিকিউৰিটি দি চিকিউৰিটিটোৰ কাৰণে পইচা গোটালোঁ এতিয়া মাল কিনিবলৈ ফাৰ্ণিচাৰ কিনি দিবলৈ নাই নহয় বস্তু সেইটো সময়ত অকল ফাইভ থাউজেণ্ড আছে ফাইভ থাউজেণ্ড মেটেলচ কিনিলোঁ সেই ফাইভ থাউজেণ্ডৰ পৰা মই কমা নৰে বহাই নি আছোঁ মানে অঁ সেইটো সময়ত মই মানে কেতিয়াবা এনেকুৱা হয় মোৰ ভাগৰ মানে বহনিও নহয় মানে বিজনেছটো ইমান কম্পিটিশ্যন কেতিয়াবা বহনিও নহয় মই ভাবিছোঁ নাই একদম জীৱন সংগ্ৰাম কৰিবই লাগিব এদিন নহয় এদিন হ'ব বা এনেকৈ এনেকৈ মই বঢ়াই বঢ়াই খুব ধৈৰ্য ধৰি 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 দেই মোৰ দোকানখন লাহে লাহে ডাঙৰ হ'ল লাহে লাহে এই দোকানখনৰ সামগ্ৰীৰে তেওঁ ল'বলৈ ল'লে ইলেক্ট্ৰনিকৰ ঠিকা লাইন চাইনবিলাক দেখোঁ কোনোবাই কোনোবাই লাইনৰ কিবা কণ্ট্ৰেক্টৰ কৰে মই ভাবোঁ কণ্ট্ৰেক্টৰ কাৰণে কিবা আগবাঢ়িব পাৰি নেকি আগবাঢ়ি পানি মই লাহে লাহে অকণমান কণ্ট্ৰেক্টৰ লাইনটো মই গ'লোঁ কিন্তু কণ্ট্ৰেক্টৰ লাইনটোত যদিও মই গৈছোঁ মোৰ কণ্ট্ৰেক্টৰ লাইনটোৰ ওপৰত ইমান বেছি মানে বৰ মন প্ৰদ মানে হোৱা নাই মই কেনেকৈ স্থায়ী বিজনেছখিনি আগবঢ়াব পাৰিম সেইখিনিৰ ওপৰতে মোৰ লক্ষ্য উদ্দেশ্য হ'ল ইয়াৰ পাছতে তেওঁ লখিমপুৰত সপোন প্ৰথমবাৰৰ বাবে আৰম্ভ কৰিলে ট্ৰেঞ্চফৰ্মাৰ নিৰ্মাণৰ এটা উদ্যোগ মই যদি কেনেবাকৈ ট্ৰেন্সফৰ্মাৰটো যদি মেনুফেকচাৰ কৰিব পাৰোঁ ট্ৰেঞ্চমাৰটো যদি মই মেনুফেকচাৰ কৰিব পাৰোঁ তেতিয়া কণ্ট্ৰেক্টৰখিনিও সুবিধা হ'ল লগে লগে তেতিয়া ট্ৰেন্সৰ্মাৰ মেনুফেকচাৰৰ কাৰণে কেনেকৈ কি ধৰণকৈ আগবাঢ়িব লাগে মই বিভিন্ন ধৰণৰ একদম এফালৰ পৰা মানে তালাচী কৰা আৰম্ভ কৰিলোঁ এইটো ক্ষেত্ৰত মই যথেষ্ট কষ্ট কৰি মোক ট্ৰেন্সফৰ্মাৰ ফেক্টৰীৰ ক্ষেত্ৰত মোৰ পুঁজি যথেষ্ট প্ৰব্লেম মই যথেষ্টখিনি ত্যাগ স্বীকাৰ কৰি বহুত কষ্ট কৰি মই মানে সক্ষম হ'লোঁ কেৱল ইমানেই নহয় এতিয়া তেওঁ লখিমপুৰত আৰম্ভ কৰিছে এখনৰ পাছত আন এখন প্ৰতিষ্ঠান

এতিয়া কোনোবাই যদি মনতে ভাবি ল'লে যে মই আৰু বি এ পাছ কৰি বা এম এ পাছ কৰি মই কিবা এটা কৰিম চাকৰি আজিকালিতো চৰকাৰখনতো জানেই চাকৰিটো ইমান দিবও নোৱাৰে আৰু সদায় এইটো মনত ভাবিব লাগে কি চাকৰি নিজে লোৱাতকৈ চাকৰি দিব পাৰিলে মই ভাল বুলি ভাবোঁ